굴려 굴려 먹지. 아이 모르는 하. 엄마가 가만 캐디 말씨 먹으래 말씨 굴려 굴려 말씨. 이도 뿌나 강 말씨 히도록 하기야. 수레오 말하나이. 어. 말하나이. 우겨버텨 말하나이. 호루 나우만 호루 강 가득 말해 말씨. 이도 하토로 가이고 당일한 거야 사. 할게 무자이고 뿌나 강 말씨. বঢ়িয়া বঢ়িয়া কিন্তু এটা কথা তই যে মোক লগ পাইছ তই কিন্তু কাকো নকবি শপত খা তই মই শপত খাইছো মা কালি মা কসম বিদ্যা শপত লাগালি মই বছৰে বছৰে ফেল কৰিম আপুনি যে জি আছে আৰু আপোনাক যে মই লগ পাইছো হেমাহান কথা মই কাৰো আগত নক ঠিক আছে এতিয়া তই যা চালো তই তো নিজকে বহুত চালো বুলি ভাবনা আহি আছে তোৰ জীৱনত উল্টা ঘূৰা চকৰি তয়ো গম পাবি কি বিপদৰ আন এটা নাম যে চিংগালালা ৰতনী বৌ নাই তোকে বিচাৰি গেছি কি কৈছা ৰতনী বৌ নাই তোকে বিচাৰি গেছি কিবা কাম আছে নে কি কথা এটা সুধবা আছে তাই বোলে আমাৰ লুজ কেৰেক্টাৰক বেয়াকে মাৰছে মাছি মানে তাৰ পিঠিত ভুলকবা চিঙি দিছি আৰু ফুলটো তাৰে সেই ৰতনীবোৰ কাপোৰযোৰ কিয় চোৰ কৰিব লাগে কিন্তু সি চোৰ কৰিব কিয় কাপোৰযোৰ বোলে তই হে দিছিলি এই কথাটো লুজ কেৰেক্টাৰৰ ওপৰত কিয় পৰিল জানা লুজ কেৰেক্টাৰে সদায় আমাৰ বটলিৰ লগত কিবা লিলিমাই কৰি থাকে আৰু তোৰ ৰতনী বৈ এইগিলা কাম পচন্দ নকৰে নহয় হে তেৰি অলপ জোৰে কি কয় আৰু বটলিও কম নহয় বটলি কাপোৰযোৰ বুলি যে মেইন মানুহ মই জানোৱে আমাৰ লুজ কেৰেক্টাৰে যে মিছা বদনাম পাব এতিয়া তই বটলিক ধৰ আৰু জানা এই বটলিয়ে দুখন ঘৰৰ মাজত তামাম খেলি মেলি লগে আছে কাৰণ কিয় জানা না বটলি আৰু লুজ কেৰেক্টাৰৰ মাৰ মাৰ প্ৰেম চলি আছে ৰ এই চব গিলানৰ হিচাপ মই ভালকে কৰি আছো এই বটলিক পালে মই হিচাপ কৰাটো ডাঙৰ কথা নহয় কিবা কৰি যি মই বাচি গেলো সেইটো ডাঙৰ কথা ভালদৰে চাই ল মানে ভিনীয়েৰে হ'বগৈ আৰু ইজনে সিজন আৰু এখেতে তেখেত মানে বুজি পালো কিন্তু বয়সটো বাতকে অলপ কম হ'ব নেকি গেটাপ চাইয়ে গম পাই দেখোন বয়সৰ হিচাপ কৰি লাভ নাই বুজিছ নাই বাইৰৰ বয়স হৈছে এওঁৰো বয়স হৈছে বাইৰৰ কোমলীয়া হৈ আছে এতিয়াও তেওঁ কোমলীয়া হৈ আছে আচলতে ভাগ্যখন বেজাই বেয়া বুজি পাইছানে এই বিয়া মই দুটাকে কৰিছিলোঁ ডাঙৰটো মৰিল আৰু সৰুটো এৰি থৈ গ'ল ওৱা দুটো তাৰমানে গেছিয়ে তিনিটা ঠিক সমাপ্ত হয় বোলে তাৰমানে আমাৰ বায়ু যায় মৰে নেকি হেঁপা নেপায় অ কিনো অমংগল কথাবোৰ কৈ আছো অঁ কথাটো শুনত অমংগলীয়া হ'লেও কিন্তু কথাটো সত্যা ইয়াও বিয়া পাতি ফেলে দুটো হেৰাইছি আমাৰ বায়ু বিয়া নকৰান্তে দুটো হেৰাইছি ছাৰ পিছে সিহঁতে একবাৰ চাব পাৰিলে ভাল আছিলে অঁ কেলে নেচাবি আকৌ ছোৱালী চাবলৈ আহিছো যেতিয়া চাব পাৰিবি তো ঐ হেঁপা বাইৰক মাতি দে ফটাফট মাতি দিওঁ ৰহ ঐ মিঠে ভালদৰে চাই ল'বি আৰু তোৰ জীৱনৰ কথা আছে দেচোন হয় নাইটোৱে এই আহিলে আৰু তামোল দি যা তামোল খাওঁ দে অঁ দে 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 অঁ ল খা খা ল মুখখন একবাৰ চাব পাৰিলে ভাল আছিল মুখখন চাবলৈ কি মনটো বেজাই ইচ্ছা যে কেলে নেপাবি আকৌ চাবলৈ আহিছ চাব পাবি নহয় কেলে চিন্তা কৰিছ ও বাই অলপ পুৰণিখন গুচাই দি হেঁপা এইটো ল
মিকি বেমাৰ নহয় মিকি বেমাৰ নাই নহয় ইয়াৰ নহয় নহয় সেইবোৰ একো নহয় চাওঁ চাওঁ পানী দেচোন পানী দেচোন হাই প্ৰেচাৰ আছিল চাওঁ অঁ ভাল পাইছ ভাল পাইছ নে অলপ চাওঁ চাওঁ কি হৈছে নে তোৰ এনেই দৌৰিছো কিয় ইমান ভয় কৰি কেলে দৌৰিছে বাৰু চাওঁ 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 এইফালে চাওঁ ইমান অধৈৰ্য নহবিচোন বাই আমাৰ দেখা বয়া নহয় নহয় মেকআপহে সানি দিছে কি পিন্ধিনে আছি তহঁতি এইবোৰ কি কাবা কৰিছ হে কি ভেকু ভাওনা পাতিছ হে মই মানুহ এজন মাতি আনিছো তহঁতি বাইৰক এইটো অৱস্থা কৰি থৈছ বৰ বেয়া কথা কৰিছ কিন্তু তহঁতি কি কম ছাৰ মোৰ দুখৰ কথা এহাত ফেচি আৰু মিঠেৰ কথা শুনি পেলাই মই বাক মেকআপ কৰাওঁতে কৰাওঁতে সুন্দৰীও বান্দৰী হৈ গেল হ'ব এতিয়া কিবা কৰিবলৈ যাওঁতে কিবা হ'ল বুলি ক'ব নালাগে বুজিছ নাই আমাক তহঁতি মিছামিচি মাতি আনিছ তাৰমানে তাৰ বিয়া হ'বলৈ মন নাই সেইকাৰণে এইবোৰ ভেকু ভাওনা কৰি আমাক দেখুৱাইছে হয়নে বাৰু কথাটো তাৰপৰা কিন্তু তই বৰ বেয়া কথা কৈছ ভৱিষ্যতলৈ কিন্তু মই এইখন ঘৰত আৰু কেতিয়াও নাহো দেই কৈ দিছো এইবোৰ কথা হ'ল নে বাৰু কালি মাই নিচিনা ৰূপ লৈ আছ মই নিজে দেখি ভয় খাইছো এইবোৰ কি কাৰবাৰ কৈছ আমাৰ ঠাট্টা বিদুহে কৈছ তহঁতি ঐ টেনটন ছাৰ আজিৰ কাৰণে ক্ষমা কৰ আৰু কালি আহিব আপুনি মেকআপ চেকআপ নকৰাকৈ ৰাখিম চাবি দেখা পা বিচিল আজি আৰু এই অৱস্থা কিয় কৰিলি তেনেহ'লে কিয় বাৰু তেনেকুৱা অৱস্থা কৰিলি সিহঁতে কৈছে মেকআপ কৰিলি বোলে বহুত ভাল দেখি সেইকাৰণে অঁ অতিৰঞ্জিত খঞ্জিত হয় বুজি পাইছ সেইকাৰণে অতিৰঞ্জিত কৰিব নালাগে বুজিছ নাই মই তোৰ কথা বাৰু বাদ দিলোঁ তই চিন্তা নকৰিবি বুজিছ নাই ডাংকাটিক মই সৰু পাই জানো সেইকাৰণে মই তোক ইয়াতে লৈ আহিছোঁ এতিয়া বাৰু একো নাই মেকআপ চেকআপ মুচি ঠিক ঠাক হৈ থাকিব মই বাৰু বেলেগ দিনা লৈ আহিম হা হ'ব হ'ব আপুনি খবৰটো দিলি হ'ল বহুত বেয়া পাইছোঁ দেই কৈ দিছোঁ যা বাই দেখছা কি হ'ল অৱস্থা হ'বই মোক বৰ একেবাৰে সুন্দৰী কৰিব খুজিছিল নহয় এতিয়া বান্দৰী হৈ থাকিল ফাটি যায় বোয়ারে মই চিনাকি হওয়ার অধিকার নাই কি কর চাই ফেলে কাক থাকলি বলে কইছা ইয়াত আর তোর বাহিরে কাই আছে তোকে কইছু আহাহা মই যদি সাকালি তোর দুখ কানে দে কমকে উনা তোর কানেরি হ্যাঁ ওই কথা চাইছি ঠিক কবি তাহার মানুহ সম্মান করবে না জানা তো আর তোর কি মই সম্মান করছা তুই কিবা সম্মান করবা লাগা মানুহ নেকি ওই তিরি ব্যবহার অল্প ভালকে করবি হব তুই মোক ব্যবহার শিকাবা না লাগে হব মই আছো না সে হাপা দিবা জানু আমার লুজ ক্যারেক্টারের লগত তোর কি হল নাই মো কি হুচা তা খুপি কিয়া জিহে ডাঙা ডাঙার কথা মো বলে দেখা না পালি হিয়ার ঘুমতিয়ে নাহে ইয়ার তোর নিচিনা আপিটু ভাল পাবো পৃথিবীখানত তার কারণে ইমানে আপির অভাব হইছে না তো এইগুলা খান তাক মিশা বদনাম দিছা তাক জিহে ফাপরে কাছে হেরা তাক লাইনার বাবা কি হল গরস পছি তই নিজকে কি একেবাৰে বিশ্ব সুন্দৰী বুলি ভাবছা নেকি যিহে চেহেৰা তোৰ কথা আপেলটোৰ নিচিনা তোৰ মুখখন হয় কালেৰে জিলপি কথা চাই যেতিয়া কবি কি কৰবি তই কি কৰবি ময়ো চাম নহয় আৰু কি মই মনে মনে বহি থাকিম জিলাপি মিঠে হেই যা ঐ ইয়াৰ পাছত যদি তই আৰু লুজ কেৰেক্টাৰক লগ কৰা তোক মই কাপোৰ আছৰা দি আছৰাম গম পাবি এই যা যা বৰ বৰ কথা নকবি আগে তাক শাসন কৰবি আৰু ময়া বহি থকা ভকতেনি নহয় মনত ৰাখবি হয় না ইমান টানকে কথা কোৱাৰ জল মই তোৰ ভালকে বাহিৰ কৰি আছো ৰ এই যা যা দেখলিহে লেখিম বগৰী মছলা দি মাৰিম ফুল আছে ফুলি কদম আছে হালি
কিয় মই চিন্তা করু আপনা পাবু সা শেলকা তই মোর নিজর ভাই ধরে তোক মই পুরা হয় করেম হওতে কথা তো হয় কিন্তু এটা কথা নহয় হরুতে খাপে খুটিলে ডাঙারত কে সুখ লাগি ভয় তোকনো কেনেকে বিশ্বাস করো আঙ্কল ককে তই কোয়া কথাটো নহুয়া নহয় হ্যাঁ আগর খুরমর কারণে মোক কোনেও বিশ্বাস নলয় কিন্তু মই এটা পুরা হলনি হইছো তই এটা মোক বিশ্বাস করবা পারা তুই বিশ্বাস করে শেলখা তোর বিয়া পাটি দিয়া সহায় করে দিব পারা মানে তো একমাত্র ময়ে সেইটো কথা তুই জানা না নাই তথাপিও দেশ আঙ্কল সুখী তেনে তই যদি আপিটো মোক চিনাই করে নিদিয়া নহয় পিছত কিন্তু উল্টা পাঠা লাগাই দিম কই থলং তইনো ইমান বেয়া কথা কে চিন্তা করছা হব দে পারো মই চিনাই করে দিম তোক হলে শুন এতিয়া ছোৱালী তোর ঘরের ঠিকনা তাই কোন ফালে আহা যাওয়া করে তাতে রখি আমি ঠাই লগত কথা পাতিম বুঝি পাইছা বুঝি পাইছং হেনে হেন কোঠা দেশন বল যাও যাও গোখা নদীর পারে পারে উড়ি ফুরা চাই কলা পা দেখি মর পছন্দ নাই ও ভাই লোক নাপলি এ কুনিও নাই গেস্টি কোনাই জিলেপিও নাই কোন জি মরবে গেছি নহয় আজি হেতুক লোক পাবা লাগছিল দিলু ওই মশলা পালি ওই মই লোক পাইছিলো জিলেপি বোক তোক নহ দম দিবে আছিল ইতিয়া মই গেষ্টিকো খুদবা লাগবো আসাল কাতে জুরা কুনি নিছি কথা কিন্তু ভালকা আলোচনা করবু ও ভাই ই মোক এনে ফাসা দিছি ইয়ার কথা বিলাকান বিশ্বাস নকরবি হব কোন হসা কোন মিছে সময় সব বিচার করি গিগলু হয় মোর নাম রফেল এলপা গিগলু হয় মোর নাম রফেল এলপা হক দেখা খুদা মারি দিম দোকানের তো সব বস্তু আনা হয়েছে কিন্তু দোকানে কোনে পাতু ও আম্মা হে কত তো বাবা আনেন কে ও দেখো আমি একটা কথা কই আমি এত কাঁচা কাম করুম না আরে সালুন দোকানের লগে আমার সেলুনটা হবো কিন্তু মালিক দোসর মানুষ যদি আপত্তি করিব তাহলে কি হবো হ্যাঁ কথাটা কিন্তু হয় আরে সরকারি মাটিতে দোকানটা দিমু আপত্তি কেটা করবো আব্বা সরকারি মাটি হইলেও কে দূরে জিজ্ঞাসা করে নিয়ে ওটা ভালো আসাল মাথা গরমের কথা কবিটা কিন্তু কয়ে দিলাম সরকারি মাটিতে বইলে খেটা আমার কি করে আমার কিন্তু খুব ভয় লাগে দোকানটা দিয়ার পরে যদি কোনো ভাঙ্গে দেয় হ্যাঁ এটা কিন্তু ঠিক কথা আমার গাঁও তো দেখিছু রাস্তার কাছে দোকান দিলে এবার ভাঙে এবার পাতে হিসাবে নাই ইনশাআল্লাহ তাহলে কি ভাবো আব্বা তো গো মেলা চিন্তা হইছে রে হ্যাঁ আমি দোকান হেরেই বানাবো দেখা দেব জি হবো হবো পরে একটা কাম কর একটা মুরগি মারো আমি দোয়া দোয়া কইরা সিধা আমরা দোকানে যামুগা কিন্তু বতলিক মিশিয়া বদনাম নিশিয়া সেইটো ডাঙৰ কথা মনে মনে থাকাটো ডাঙৰ কথা নহয় কিন্তু আপোনাক যে ঘৰত লৈ খেদি আছি সেইটো ডাঙৰ কথা জিংগালালা মৰা নাই বিশ্ব সুন্দরী বলে ভাবে চকুয়ে চাবি না দাঁতে চাবি খালি কথায়
হবো কোনা হে পাইছা দেখাটো নাই নিজৰ পিঠিখানৰ মল কোনিও দেখা নাপৈ লুজ কেৰেক্টাৰক মই ভালকে জানো কি বেঙেৰা হ'ব পাৰে কিন্তু বহুত ভাল ৰঙিলি বয়ে তাক নিজৰ লৰা নিচিনা মৰম কৰে নিজৰ লৰা নিচিনা হে মৰম কৰে নিজৰ লৰাটো নহয় পুলিচত যে জোৰা যে দিছে তাৰে দাম দিবি তাকো এক জোৰো নহয় তিন জোৰো পুলিচৰ কাপোৰ চুৰ কৰে বাপৰে বাপ একবাৰ যদি কেছ দিয়া নহয় ফচি মৰবি কটাই ফচি মৰবি কবাইছা ইমান সহজ না তোৰ ভনীয়েৰে হে চুৰনি তাই হে চুৰ কৰি লুজ কেৰেক্টাৰক কাপোৰ দিয়াটো ডাঙৰ কথা নহয় কিন্তু জিলেপি বৌজি বটলিক মিছিয়া বদনাম দিছে সেইটো ডাঙৰ কথা তই মনে মনে থাকাটো ডাঙৰ কথা নহয় কিন্তু আপোনাক যে ঘৰত লৈ খেদি আছি সেইটো ডাঙৰ কথা ঐ ৰতনি এটা কথা শুনিলো তহঁতৰ বটলিক যদি আমাৰ লুজ কেৰেক্টাৰৰ লগত দেখো নহয় কথা বেয়া হৈ যাব কিন্তু তহঁতৰ লুজ কেৰেক্টাৰকো মই চাই লওঁ হব যা কি জাল কৰা কৰবি সময়ত দেখিম নহয় এতিয়া বুজি পালি না বৌ কবি না মার খাবি আজি গুলি মারব লাগব শুনিলোচোন মই তহঁতক কবাই লাগব কারণ মই তহঁতৰ জকৰা ভাত পন্তা ভাত নিমখ হালধি চেনি সব খাইছো কি কথা নকয় কে বাপারে জিঙ্গা লালা মরা নাই বুদে বুয়া তুই তাক কত দেখা পালি নদীর পারত মোক লগ ধরছে রুহি পাগি কি মোক লগ না পা বলি তোর আগে খবর দিছিল কিছু মই তোর নহাকে কিংকে দাপা বারো কজন তো এতো কোনো রকম হবা নরে মিশা কথা নকবি কারণ মই নিজ হাতে দি তাৰমানে মানুহৰ মুখে মুখে শুনা কথা গেলা সঁচা ইটা সেই গোটাই সৰ্বনা হব ভৰিয়াত একো ভয় কৰিব নালাগে মই থাকা কেলি তোনতে কোনেও ভয় নকৰবি আৰু এটা কথা মনত ৰাখবি ভগৱান বোলা বস্তু এটাও আছে সি নমৰাত বহুত ভাল কাম হৈছে তাক মই এতিয়া তৰ্পে তৰ্পে মাৰিম মাই আৰু হয় পপুৱা কিন্তু এটা কথা তই মোক পূৰা সহায় কৰিব লাগিব মই তহঁতৰ ঘৰত কাহিয়ে কাহিয়ে খোৱা ভাতৰ বাৰৰ শপত খাই গৈছো এই ক্ষেত্ৰত মই তোক সহায় কৰিম কাৰণ বটলিৰ ঘৰত গৈছিলো সিহঁতৰ ইমান কথা পাল্লে মোক গবা মাৰি মাৰিয়ে পেলাক হৈ মোৰ লগত বলে নৰে বুলিহে ওৰাম সিহঁত দুজনী মুখখন ইমান চোকা নে মই তোক আগতে মানা কৰা নাছিলো তই সিহঁতৰ লগত মুখে মুখে তৰ্ক কৰি বলে নৰা গতিকে নাযাবি তই আৰু মোৰ কথা নুশুনি কিয় গৈছিলি কচোন কিয় নাজান মই সিহঁতৰ ড্ৰেছৰ এদিনত ভাড়াতহে আনিছিলো আৰু সীতা দিবা যাইতে আমাৰ লুজ কেৰেক্টাৰক বটলিৰ লগত বদনাম দি ঠিকছে মাৰধৰ কৰছে সেইগিলাখান কি মই সহ্য কৰি থাকিম নেকি ভালেই কৈছে নহলে তেহেঁতি বহুত পথ যাব ৰতনীয়ে পুলিচত চাকৰি কৰা নহয় তোক মই বিৰাট গৌৰৱ অহংকাৰীৰ জাত কৰবাৰ আৰু তাই মোক কৈছেও তাৰ লগত যদি মই বেছি তৰ্ক কৰো আমাৰ ওপৰত বেলেগ কেছ দিব মই ভাবিছিলোৱে তেনেকুৱা কিবা এটা কব বুলি দে বাই যি হল হল আৰু
পাতেনু খং কৰি থাকলি কি হ'ব খং উঠে লাগা কথাও ৰছন লড়াটোৰ হাড়খন ভাল আছিল কাৰণে হি হাফে লব লাগা নহল নমস্কাৰ বাতৰি প্ৰকাশ কৰিছে পেপুৱাই বাতৰি প্ৰকাশ কৰা মতে শ্ৰেণীৰ কাৰণে চালুৱে বিয়াৰ যুঁজা আৰম্ভ কৰিছে বিশ্বস্ত খবৰৰ মতে বৰ্তমান শ্ৰেণীৰ কাৰণে বহুত দৰা আজা আৰম্ভ কৰিছে কি কপেপুৱা